নমস্কাৰ প্ৰিয় দৰ্শক জি হকল জনপ্ৰতিনিধিয়া বিধায়ক হক বা সাংসদ হক তেওঁলোক যদি দুখী সাব্যস্ত হৈছে কিবা গুছৰত কিবা অপৰাধৰ কাৰণে গুছৰত তেওঁলোকৰ বিৰুদ্ধে গুছৰজু হৈছে আৰু কোৰ্টৰ শুনানি কালত তেওঁলোকক দুখী সাব্যস্ত কৰা হৈছে নিম্ন আদালতৰ পৰা দুখী সাব্যস্ত কৰা হৈছে তেনে ধৰণৰ সাংসদ বা জনপ্ৰতিনিধিক চিৰজীৱনৰ কাৰণে নিষিদ্ধ কৰিব লাগে এই পৰামৰ্শ আগবঢ়াইছে বিজয় হাঁসাৰিয়াই বিজয় হাঁসাৰিয়া হৈছে এগৰাকী উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা তেওঁক এটা বিশেষ গোচৰত এমিকাস কিউৰি হিচাপে উচ্চতম ন্যায়ালয়ে নিযুক্তি দিছিলে আৰু সেই গোচৰটো হৈছে এই গোচৰ দাখিল কৰিছিল অশ্বিনী উপাধ্যায়ে 2016 চনত এখন পাব্লিক ইণ্টাৰেষ্ট লিটিগেশ্যন দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ত আৰু তেওঁ বিচাৰিছিল যিসকল জনপ্ৰতিনিধিৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে বিভিন্ন অপৰাধত তেনে জনপ্ৰতিনিধিৰ যি গোচৰৰ শুনানি নিম্ন আদালতত ফাষ্ট ট্ৰেক কোৰ্টত হওক বিশেষ আদালতত হওক আৰু তেওঁলোকৰ যি গোচৰ প্ৰক্ৰিয়া শুনানি প্ৰক্ৰিয়া ত্বৰান্বিত কৰা হওক আৰু দোষী সাব্যস্ত কৰাৰ পিছত তেওঁলোকক জীৱনলৈ নিষিদ্ধ কৰা হওক এক গুৰুত্বপূৰ্ণ পৰামৰ্শ বিজয় হাঁসাৰিয়াৰ এই পৰামৰ্শ তেওঁ আগবঢ়োৱাৰ যি যুক্তি সেই যুক্তিকে তেওঁ দাখিল কৰিছে তেওঁ কৈছে জনপ্ৰতিনিধিসকলক দোষী সাব্যস্ত হোৱাৰ পিছত তেওঁলোকৰ যি নিষিদ্ধকৰণ সেই নিষিদ্ধকৰণ চিৰজীৱনৰ কাৰণে ভাৰতৰ সংবিধানৰ যি অনুচ্ছেদ 14 সেই অনুচ্ছেদ 14ক উলংঘা কৰা হৈছে ভাৰতৰ সংবিধানৰ আৰ্টিকল 14 কয় সকলো লোক আইনৰ সন্মুখত সমান ইকুৱেলিটি বিফৰ ল এতিয়া মন কৰিব কিছু যিসকল চৰকাৰী কৰ্মচাৰী সেইসকলেও জনতাৰ সেৱা আগবঢ়ায় তেওঁলোক যদি দোষী সাব্যস্ত হয় তেওঁলোকক কিন্তু চিৰজীৱনলৈ নিষিদ্ধ কৰা হয় অৰ্থাৎ তেওঁলোকৰ যি চাকৰি সেই চাকৰিৰ পৰা তেওঁলোকক অব্যাহতি দিয়া হয় ডিছমিছ কৰা হয় তেনে ক্ষেত্ৰত জনপ্ৰতিনিধি যদি দোষী সাব্যস্ত হয় তেওঁলোকৰ কাৰণে পৃথক নিয়ম কিয় এই প্ৰশ্ন এই যুক্তি বিজয় হাঁসাৰিয়াৰ এই যুক্তিৰ ভিত্তিতে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে যি প্ৰতিবেদন দাখিল কৰিলে কালি বৃহস্পতিবাৰে 14 ছেপ্টেম্বৰ তাৰিখে উচ্চতম ন্যায়ালয়ত যি প্ৰতিবেদন দাখিল কৰিলে সেইখন 19 নম্বৰ প্ৰতিবেদন সেই প্ৰতিবেদনখন বিজয় হাঁসাৰিয়াই প্ৰস্তুত কৰিছে তেওঁ অসম সন্তান কামপুৰত তেওঁ জন্ম তেওঁ সহযোগ কৰিছে এডভকেট অন ৰেকৰ্ড স্নেহা কলিতাই দুয়োগৰাকীয়ে যি প্ৰতিবেদন দাখিল কৰিছে এই প্ৰতিবেদনত কিন্তু এই যুগান্তকাৰী সিদ্ধান্তটো পৰামৰ্শটো আগবঢ়াইছে আৰু এই যদি পৰামৰ্শ ৰায়দানৰ যোগেদি উচ্চতম ন্যায়ালয়ে কাৰ্যকৰী কৰে তেতিয়া দোষী সাব্যস্ত হোৱা জনপ্ৰতিনিধিয়ে জীৱনলৈ কিন্তু নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ নোৱাৰিব নিৰ্বাচন প্ৰক্ৰিয়াত অৱতীৰ্ণ হ'ব নোৱাৰিব তেওঁলোক কাললৈ তেওঁলোক বিধায়ক বা সাংসদ হিচাপে তেওঁলোকৰ পুনৰ নিৰ্বাচন বন্ধ হৈ পৰিব এতিয়াৰ নিয়মটো কি প্ৰিয় দৰ্শক আপোনালোক সকলোৱে জানে ৰাহুল গান্ধী দোষী সাব্যস্ত হৈছিল নিম্ন আদালতে তেওঁক দোষী সাব্যস্ত কৰিছিল দোষী সাব্যস্ত কৰাৰ পিছত তেওঁক নিষিদ্ধ কৰা হৈছিল তেওঁৰ যি সাংসদৰ পদবী সেই সাংসদৰ পদবীৰ পৰা অব্যাহতি দিয়া হৈছিল তেওঁক আঁতৰোৱা হৈছিল বিশেষ পৰিপ্ৰেক্ষিতত তেওঁৰ যি দোষী সাব্যস্তকৰণৰ নিৰ্দেশ সেই নিৰ্দেশক উচ্চতম ন্যায়ালয় ষ্টে কৰাৰ কাৰণে তেওঁ পুনৰ তেওঁৰ সাংসদৰ পদবী ঘূৰাই পাইছিলে তেওঁ এটা গোচৰ তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিলে মানহানিৰ গোচৰ এগৰাকী মোদী উপাধিৰ ব্যক্তিয়ে সেই মানহানিৰ গোচৰ তৰিছিলে ৰাহুল গান্ধীয়ে মোদী উপাধিৰ লোকসকলক চুৰ বুলি মন্তব্য কৰাৰ কাৰণে সেই ব্যক্তিগৰাকী তেওঁৰ যিহেতু উপাধি মোদী তেওঁ ক্ষোভিত হৈ পেলাই মানহানিৰ গোচৰ তৰিছিল বহু বছৰ একাধিক বছৰ গোচৰ চলিছিল গোচৰ চলাৰ পিছত গুজৰাটৰ নিম্ন আদালতে ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰিছিল আৰু ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰা মাত্ৰকে তেওঁ ডিছকোৱালিফাই হৈছিল তেওঁৰ সাংসদৰ পদৰ পৰা তেওঁক খাৰিজ কৰা হৈছিল সেই পদ তেওঁ হেৰুৱাবলগীয়া হৈছিলে আৰু বিশেষ পৰিপ্ৰেক্ষিতত উচ্চতম ন্যায়ালয়ে সেই যি দোষী সাব্যস্ত হোৱাৰ নিৰ্দেশ সেই নিৰ্দেশত স্থগিতাদেশ জাৰি কৰাৰ কাৰণে তেওঁ সাংসদৰ ওপৰত ঘূৰাই পাইছিলে এই কথা আপোনালোকে সকলোৱে জানে পূৰ্বৰ নিয়মটো হৈছে ভাৰতৰ যি জনপ্ৰতিনিধি আইন পিপুল ৰিপ্ৰেজেণ্টেশ্যন অফ পিপুলছ এক্ট 1951 এই আইনৰ দফা 8(3)ত কোৱা হৈছে যদি কোনো এজন জনপ্ৰতিনিধি দোষী সাব্যস্ত হয় তেওঁৰ যি শাস্তিৰ ম্যাদ দুবছৰ বা দুবছৰ অধিক হয় তাৎক্ষণিকভাৱে তেওঁ নিষিদ্ধ কৰা হ'ব তেওঁৰ যি পদবী সেই পদবী তেওঁ হেৰুৱাব আৰু তেওঁৰ যি কোৱাণ্টাম অফ পানিছমেণ্ট সেই পানিছমেণ্ট সম্পূৰ্ণ কৰাৰ পিছত তেওঁ ছবছৰলৈকে তেওঁ নিষিদ্ধকৰণ প্ৰক্ৰিয়া জাৰি থাকিব অৰ্থাৎ ৰাহুল গান্ধীৰ বেলিকাই যদি আমি উদাহৰণটো দিওঁ তেওঁক দুবছৰৰ জেল দিয়া হৈছিলে যদিও জেলৰ টাৰ্মটো ছাছপেণ্ড কৰি ৰাখিছিল নিম্ন আদালতে কিন্তু দুবছৰৰ জেল দিয়া হৈছিলে অৰ্থাৎ তেওঁ দুবছৰ জেলৰ সময়সীমা অতিক্ৰম কৰাৰ পিছত অৰ্থাৎ দুবছৰ জেল খটাৰ পিছত ছবছৰ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰিলে হয় আৰু এই নিয়ম প্ৰযোজ্য হয় সকলোৰে ক্ষেত্ৰত কোনোবাই যদি গ্ৰিভাছ ক্ৰাইম কৰিছে গুৰুতৰ অপৰাধ কৰিছে আৰু সেই অপৰাধ প্ৰমাণিত হৈছে তেওঁক দোষী সাব্যস্ত কৰা হৈছে উদাহৰণস্বৰূপে কাৰোবাক যদি 7 বছৰৰ কাৰণে বা 10 বছৰৰ কাৰণে দোষী সাব্যস্ত কৰা হৈছে হত্যাৰ গোচৰ প্ৰমাণ হোৱাৰ পিছত 7 বছৰৰ পিছত
আৰু পুনৰ 6 বছৰ তেওঁ নিষিদ্ধ কৰা হ'ব অৰ্থাৎ 13 বছৰ তেওঁ নিষিদ্ধ হৈ থাকিল তাৰ পিছত কিন্তু তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব এই গোটেই বিষয়টো ভুল বুলি আখ্যা দিছে বিজয় হানসারিয়াৰ তেওঁ কৈছে তেনে ধৰণৰ যে অপৰাধী দুখী সাব্যস্ত হোৱা অপৰাধী কোৰ্টৰ মজিয়াত প্ৰমাণ হোৱা তেওঁ দুখ কৰিছে অপৰাধ কৰিছে সেই কথা প্ৰমাণ হোৱাৰ পিছত জেল খটাৰ পিছত 6 বছৰৰ পিছত জেল খাটি তাৰ পিছত 6 বছৰ থকাৰ পিছত তেওঁ যদি পুনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰে সেয়া হৈছে ভাৰতৰ সংবিধানৰ অনুচ্ছেদ 14ৰ পৰিপন্থী পূৰ্বতে জনপ্ৰতিনিধি আইনত 8-4 এক দফা আছিল 8-4 সংখ্যক দফা এই দফাত কোৱা হৈছিল কিছু প্ৰটেকচন দুখী সাব্যস্ত হোৱা জনপ্ৰতিনিধিক দিয়া হৈছিল কিন্তু লিলি থমাছ গুছৰ 2013 চনত উচ্চতম ন্যায়ালয়ে জনপ্ৰতিনিধি আইন 1951ৰ দফা 8-4 অসাংবিধানিক আখ্যা দিছিল আৰু অসাংবিধানিক আখ্যা দিয়াৰ পিছতে যিসকল আমি দেখিছিলোঁ লালু প্ৰসাদ যাদৱ দোষী সাব্যস্ত হৈছিলে ফোডাৰ স্কেমত পশু খাদ্য কেলেংকাৰীত তেওঁ দোষী সাব্যস্ত হৈছিলে আৰু দোষী সাব্যস্ত হোৱাৰ পিছত তেওঁ সেই জেলৰ যি ভাত খোৱাৰ পিছত জেল খটাৰ পিছত তেওঁৰ 6 বছৰৰ কাৰণে নিৰ্বাচনত অৱতীৰ্ণ হ'ব পৰা নাছিলে কিন্তু 6 বছৰৰ পিছত তেওঁ পুনৰ যি যোগ্যতা নিৰ্বাচনত অৱতীৰ্ণ হোৱা সেই যোগ্যতা তেওঁ পুনৰ লাভ কৰিছিল তাৰপিছত লোকপাহাৰী গোচৰ আহিলে লোকপাহাৰী গোচৰত কোৱা হ'ল যদি নিম্ন আদালতে দোষী সাব্যস্ত কৰে দোষী সাব্যস্ত কৰাৰ পিছত যদি সেই দোষী সাব্যস্ত কৰাৰ নিৰ্দেশক উচ্চ আদালতে স্থগিতাদেশ জাৰি কৰে তেতিয়া এই যি নিয়ম তেওঁক নিষিদ্ধ কৰাৰ নিয়ম বা তেওঁ সাংসদ বা বিধায়কৰ পদ হেৰুওৱাৰ নিয়ম সেই নিয়ম নাখাটিব আৰু সেই নিয়ম নাখটাৰ যি নিৰ্দেশ উচ্চতম ন্যায়ালয়ৰ লোকপাহাৰী গোচৰত 2018 চনত সেই গোচৰৰ সেই নিৰ্দেশৰ আধাৰতে ৰাহুল গান্ধীয়ে তেওঁৰ উচ্চতম ন্যায়ালয়ৰ তেওঁক স্থগিতাদেশ জাৰি কৰাৰ পিছত তেওঁ সাংসদ বা বিধায়কৰ পদ তেওঁ সাংসদ পদ তেওঁ ঘূৰাই পালে মন কৰিব নিম্ন আদালতে দোষী সাব্যস্ত কৰিছিল ৰাহুল গান্ধীক জিলা আদালতে সেই দোষী সাব্যস্ত কৰাৰ নিৰ্দেশক আবেল কৰিছিলে স্থগিতাদেশ জাৰি কৰা নাছিলে ষ্টে দিয়া নাছিলে গুজৰাট হাইকোৰ্টেও ষ্টে দিয়া নাছিলে কিন্তু উচ্চতম ন্যায়ালয়ে ষ্টে প্ৰদান কৰিলে দোষী সাব্যস্ত কৰাৰ যি নিৰ্দেশ সেই নিৰ্দেশক স্থগিতাদেশ জাৰি কৰিলে গতিকে এতিয়া যি মানহানিৰ গোচৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয় পালেগৈ এই মুহূৰ্তত সেই গোচৰ বিবেচনাধীন হৈ আছে বুলি ক'ব লাগিব যেতিয়াই শুনানি হ'ব উচ্চতম ন্যায়ালয় উচ্চতম ন্যায়ালয়ে যদি পুনৰ ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰে তেতিয়া ৰাহুল গান্ধীক কিন্তু দুবছৰৰ জেল খাটিব লাগিব আৰু তেওঁৰ দুবছৰৰ জেল খটাৰ পিছত 6 বছৰ নিষিদ্ধ হৈ থাকিব তেওঁৰ পিছত পুনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব এই নিয়মকে বিচৰা নাই বিজয় হানসারিয়াই বিজয় হানসারিয়াক এমেকাছ কিউৰি নিযুক্ত কৰা হৈছিলে বিশেষ গোচৰটোত কালি যি শুনানি গ্ৰহণ কৰিছিলে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠন হোৱা এক বিচাৰপীঠে এই বিচাৰপীঠতে যি 19 সংখ্যক প্ৰতিবেদন সেই প্ৰতিবেদন বিজয় হানসারিয়াই দাখিল কৰিলে বিশেষকৈ বিভিন্ন সময়ত অভিযোগ উত্থাপন হয় দুৰ্বৃত্তায়নৰ বা অপৰাধকৰণৰ ৰাজনীতি অপৰাধকৰণৰ বিগত সময়ত ভাৰতবৰ্ষৰ উপ প্ৰধানমন্ত্ৰী এল কে আদৱানীয়েও ৰাজনীতিৰ পৰা অপৰাধকৰণ ৰাজনীতি অপৰাধকৰণ আঁতৰাবলৈ কিছু জটিল বা কঠোৰ নিয়মৰ পোষকতা কৰিছিল বিভিন্ন সময়ত আমি দেখা পাওঁ অপৰাধকৰণে গা কৰে ৰাজনীতিত আৰু অপৰাধ কৰি অহা লোকে বা বিভিন্ন অপৰাধৰ গোচৰ চলি থকা লোকো জনপ্ৰতিনিধি হোৱাৰ সুবিধা তেওঁলোকে পায় আৰু যদিহে কাৰোবাৰ বিৰুদ্ধে গোচৰ চলি থাকে গোচৰ চলি থকা অপৰাধী আৰু ভাৰতৰ নিয়মটো হৈছে ভাৰতৰ যিটো জুৰিষ্প্ৰুডেন্স সেই জুৰিষ্প্ৰুডেন্সৰ ভিত্তি হৈছে কোনো এগৰাকী ব্যক্তি যেতিয়ালৈকে দোষী সাব্যস্ত নহয় তেতিয়ালৈকে তেওঁক অপৰাধী বুলি ক'ব পৰা নাযায় সেই যি নিয়ম সেই নিয়মকে সৰুগত কৰি যিসকল ব্যক্তিৰ বিৰুদ্ধে বিভিন্ন অপৰাধিক গোচৰ চলি আছে তেওঁলোকক নিৰ্বাচনত অৱতীৰ্ণ কৰিবলৈ দিয়া হয় কাৰণ সেয়া তেওঁলোকৰ ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰ নিৰ্বাচনত তেওঁলোকে অৱতীৰ্ণ হ'ব পাৰে কিন্তু নিম্ন আদালতে যেতিয়াই তেওঁলোকক দোষী সাব্যস্ত কৰে তেওঁলোকক নিষিদ্ধ কৰা হয় আৰু নিম্ন আদালতে দোষী সাব্যস্ত কৰাৰ পিছত জীৱনৰ কাৰণে চিৰকাললৈ নিষিদ্ধ কৰাৰ এক পোষকতা বিজয় হানসারিয়ায় কৰিছে ইয়াত কিন্তু কিছু জটিলতা আছে এগৰাকী ব্যক্তিক যদি নিম্ন আদালতে দোষী সাব্যস্ত কৰে তেওঁ কিন্তু তেওঁৰ অধিকাৰ তেওঁৰ দোষী সাব্যস্ত হোৱাৰ যি নিৰ্দেশ সেই নিৰ্দেশক তেওঁ উচ্চ আদালতত প্ৰত্যাহ্বান জনাব পাৰে সেয়া তেওঁৰ অধিকাৰ আৰু উচ্চ আদালতে নিম্ন আদালতৰ যি নিৰ্দেশ সেই নিৰ্দেশক খাৰিজ কৰাৰ বহু উদাহৰণ আছে গতিকে তেনে ক্ষেত্ৰত
যেতিয়া লকে উচ্চতম ন্যায়ালয় এগৰাকী ব্যক্তিক এগৰাকী জনপ্ৰতিনিধিক দোষী সাব্যস্ত নকৰিব তেতিয়া লকে কিন্তু তেতিয়া লকে কিন্তু তেওঁক যদিও নিষিদ্ধ কৰা হয় যদিহে তেওঁক দোষী সাব্যস্ত নকৰি সুৰান্ত ৰায় প্ৰদান কৰা হয় তেতিয়া কি হ'ব তেওঁক যদি দোষী সাব্যস্তকৰণৰ নিৰ্দেশে নিৰ্দেশ ঘূৰাই লোৱা হ'ব নেকি এনেবোৰ বিষয় আছে যেতিয়া এই গোচৰৰ শুনানি চলি থাকিব সেই শুনানি প্ৰক্ৰিয়াত এই বিষয়বোৰ স্বাভাৱিকতে উচ্চতম ন্যায়ালয়ে এড্ৰেছ কৰিব কিন্তু এই বিষয়টো আজি শিৰোনাম দখল কৰিছে বিভিন্ন সংবাদ মাধ্যমত সংবাদ পত্ৰত কাৰণ বিজয় হাংসাৰীয়ে এক যুগান্তকাৰী পৰামৰ্শ আগবঢ়াইছে এমিকাস কিউৰি হিচাপে নিযুক্ত কৰা হৈছিল এমিকাস কিউৰিক বিভিন্ন শুনানিত বিশেষকৈ যিবোৰ বিষয়ত সাংবিধানিক কথাবোৰ জড়িত হৈ থাকে তেনেবোৰ বিষয়ত এমিকাস কিউৰি হিচাপে এজন জ্যেষ্ঠ অধিবক্তাক নিযুক্তি দিয়া হয় যাতে তেওঁ যি বিচাৰপীঠক কিছু পৰামৰ্শ ন্যায়িক পৰামৰ্শ আইনী পৰামৰ্শ আগবঢ়াব পাৰে আৰু সেই পৰামৰ্শবোৰ যে বিচাৰপীঠখনে গ্ৰহণ কৰিব তাৰ কোনো বাধ্যবাধকতা নাই শুনানিটো যাতে সঠিক দিশত গতি কৰে সেই উদ্দেশ্য আগত ৰাখি এগৰাকী এমিকাস কিউৰি নিযুক্ত কৰা হয় আৰু এইবাৰ এমিকাস কিউৰিগৰাকীয়ে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰি এনেধৰণৰ পৰামৰ্শ দিলে প্ৰিয় দৰ্শক আমিও বিচাৰোঁ সকলোৱে বিচাৰোঁ আমাৰ যি ৰাজনীতি সেই ৰাজনীতি অপৰাধৰ পৰা মুক্ত হয় কিন্তু বিভিন্ন সময় যিসকল ৰাজনীতিবিদ তেওঁলোক আন্দোলনৰ প্ৰক্ৰিয়াৰ মাজেদি আহে ছাত্ৰ অৱস্থাৰ পৰাই তেওঁলোকে ছাত্ৰ ৰাজনীতিত যোগদান কৰে বিভিন্ন সভা সমিতি ৰেলী জনসভা আদিত তেওঁলোকে সম্বোধন কৰে বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰে আৰু সেই সময়ছোৱাত তেনেধৰণৰ ৰাজনীতিকসকলৰ বিৰুদ্ধে ছাত্ৰ ৰাজনীতিকেই হওক বা অন্যান্য ৰাজনৈতিক দলৰ সদস্যসকলেই হওক তেওঁলোকৰ বিৰুদ্ধে বিভিন্ন গোচৰ ৰুজু হয় গতিকে তেনেক্ষেত্ৰত এনেবোৰ আইন যদি আহে এনেবোৰ আইনক শাসক দলটোৱে অপব্যৱহাৰ কৰা যিয়ে শাসক দল নাথাকক সেই কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক শাসক দলে অপব্যৱহাৰ কৰাৰো অৱকাশ থাকি যায় গতিকে উচ্চতম ন্যায়ালয়ে সকলো বিষয় চালি জাৰি চাব লাগিব প্ৰথম কথা হৈছে এনেধৰণৰ যদিও আইন আহে এই আইনৰ একমাত্ৰ উদ্দেশ্য হ'ব লাগে আমাৰ ৰাজনীতি অপৰাধৰ পৰা মুক্ত হোৱাটো এনেধৰণৰ আইন যদি আইনৰ যদি শাসক দলৰ হাতত অপব্যৱহৃত হয় তেতিয়া কিন্তু পুনৰ আমাৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াটো কিছু বিচলিত হ'ব বা বিপথে পৰিচালিত হ'ব এনেবোৰ কথা স্বাভাৱিকতে উচ্চতম ন্যায়ালয়ে চালি জাৰি চাব কিন্তু আমাৰ যি ৰাজনীতি সেই ৰাজনীতি অপৰাধ মুক্ত হোৱাটো সকলোৰে কাম্য প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ বিশ্লেষণ কেনে পালে জনাব আপোনালোকৰ প্ৰিয় প্ৰশ্ন কিবা প্ৰশ্ন থাকিলে সেই প্ৰশ্ন আমাক সুধিব পাৰে আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজৰ জৰিয়তে আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম এই বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰি থাকিব সমালোচনা কৰি থাকিব আপোনালোকৰ মন্তব্যৰ সমালোচনা আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ